আজি আপোনালোকৰ লগত এটা কাহিনী শ্বেয়াৰ কৰিব ওলাইছোঁ। এখন গাঁৱত এটা কুঁৱা আছিলে আৰু সেই কুঁৱাৰ পানী গাঁৱৰ সকলো ৰাইজে ব্যৱহাৰ কৰিছিলে। হঠাৎ এদিন কুঁৱাটোৰ পৰা পানী তুলিব নোৱাৰা হ'ল। পানী যেতিয়াই তুলিব যায় তেতিয়া বাল্টিটো তলত ৰৈ যায়, খালী ৰছীডাল ওপৰলৈ উঠি আহে। এনেকুৱা কেইদিনমান হৈ আছিলে। গাঁৱৰ মানুহে আচৰিত হ'ল যে কি হ'ল, কিয় পানী তুলিব নোৱাৰা হ'লো, কিয় খালী ৰছীডাল ওপৰলৈ উঠি আহে। এনেকুৱা ধৰণৰ কিছুমান কনফিউজৰ মাজত পৰি গাঁৱৰ মানুহে সিদ্ধান্ত ল'লে যে আচলতে কুঁৱাটোত হৈছে কি আমি চাব লাগিব। আমি এজন মানুহ এই কুঁৱাটোত নামি আচলতে কি হৈছে কাৰণটো জানিম। এই ক্ষেত্ৰত এজন ল'ৰাক গাঁৱৰ মানুহে ছিলেক্ট কৰিলে, কিন্তু ল'ৰাজনে মান্তি নহ'ল। মান্তি নহ'ল যদিও এটা কণ্ডিশ্যনত ল'ৰাজনে মান্তি হ'ল। মই যে নামিম সেই ৰছীডালত, কিন্তু যিমান কেইজন মানুহ সেই ৰছীডাল ধৰিব তাৰ লগত কিন্তু মোৰ মা দেউতাও থাকিব লাগিব। গাঁৱৰ ৰাইজে আচৰিত হ'ল যদিও কথামতেই কাম। ল'ৰাজনে কুঁৱাত নামিলে। কুঁৱাত নামি দেখিলে যে তাত এটা বান্দৰ আছে। সেই বান্দৰটোৱে প্ৰত্যেকবাৰ বাল্টি ৰছীডালৰ পৰা বাল্টিটোক সহায় ৰাখি দিয়ে। তেতিয়া সেই ল'ৰাজনে বান্দৰটোক কান্দত বহুৱাই ল'লে আৰু ৰছীডাল টানিবলৈ নিৰ্দেশ দিলে। যেতিয়া মানুহবোৰে ৰছীডাল টানি আছিলে তে থাকোঁতে হঠাৎ এটা ভূত দৃশ্য দেখা পালে। আৰু সেই অদ্ভুত দৃশ্য দেখা পাই ভূত ভূত বুলি চিঞৰি গাঁৱৰ ৰাইজে ৰছীডাল এৰি দৌৰি পলাল। কিন্তু সেই মাক দেউতাক ৰছীডাল এৰা নাছিলে। মাক দেউতাকে কৈছিলে, তই ভয় নকৰিবি বাবা, তোৰ লগত আমি আছোঁ। বহুত কষ্টৰ ফলত সেই ল'ৰাটোক কুঁৱাটোৰ পৰা মাক দেউতাকে ওপৰলৈ উঠাই আনিলে আৰু দেখিলে যে সেই ল'ৰাজনৰ লগত এটা বান্দৰ আছে। আৰু তেতিয়া গাঁৱৰ ৰাইজে আহি দেখিলে যে আচলতে সেইটো ভূত নহয়, বান্দৰহে। তেতিয়া গাঁৱৰ ৰাইজক বুজাই দিলে যে মই এইটো কাৰণত মোৰ মা দেউতাক লগত বিচাৰিছিলোঁ, কাৰণ কিবা এটা বিপদ হ'লে আপোনালোককতো পোৱা নাযাব, তো মা দেউতাক কেতিয়াও বিপদৰ সময়ত লগ এৰি নিদিয়ে। এই ক্ষেত্ৰত মা আৰু দেউতা এই দুজন মানুহে যদি একেলগে দহটা সন্তানক খোৱাব পিন্ধাব পাৰিছে তেতিয়াহ'লে আমি দহজন ল'ৰা ছোৱালী বা আমি দহজন সন্তানে কিয় দুজন মাক দেউতাকক পুহিব নোৱাৰিম। কিন্তু সেই দহজন ল'ৰা ছোৱালীৰ মাক দেউতাকৰ বাসস্থান হয় গৈ বৃদ্ধাশ্ৰম। কিন্তু কিয়? আমি জানো যে গৰুৰ পেটৰ পৰা গৰুৱে হয়, ছাগলীৰ পেটৰ পৰা ছাগলীয়ে হয়, কুকুৰাৰ কণীৰ পৰা কুকুৰাই হয়। আৰু মানুহে জন্ম দিয়া সন্তানক আমি কওঁ মানুহ কোৱা। কিন্তু কিয়? মানুহ দুখন হাত দুখন ভৰি থাকিলে সেইজন মানুহ নহয়। গতিকে আমি প্ৰত্যেকেই মানুহ হ'বৰ কাৰণে চেষ্টা কৰোঁ, মাক দেউতাকৰ কাৰণে জীয়াই থাকিবলৈ চেষ্টা কৰোঁ। মৰিবই যদি লাগে মাক দেউতাকৰ কাৰণে মৰিম, প্ৰেম যদি কৰিবই লাগে মাক দেউতাকহে কৰিম। মোৰ ভিডিঅ'টো কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰি জনাব, লগত থাকিব। আপোনালোকৰ এটা এটা লাইক এটা এটা কমেণ্টে মোক পৰৱৰ্তী ভিডিঅ' বনাত সহায় কৰে। আশা কৰোঁ লগত থাকিব। আৰু আপুনি যদি মোৰ ইউটিউব চেনেলত নতুন হয় তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। আৰু যদি মোৰ ফেচবুক পেজত আপুনি নতুন হয় তেতিয়াহ'লে প্লিজ ফ'ল' কৰি ল'ব।